অকমান স্টক ক্লিয়ার কৰো বুলি ভাবিলো হেতু কানে লাইভ আহিলো কিবা গৰাকীও বাইদেউয়ে মোক কালিৰ পৰা মেছেজ কৰি আছিলে যে সামাৰৰ কাৰণে স্টক ক্লিয়াৰ সেল অলপ সেলত লাগে কাপোৰ মেখেলা চাদৰ অলৰেডি আমি যোৱা দেওবাৰেও দিছিলোঁ আপোনালোকক স্পেচিয়েল অফাৰ দিছিলোঁ আৰু আজি অলপমান ষ্টক ক্লিয়াৰ সেল বিশেষকৈ আজি বাই ওৱান গেট ওৱান পাব তো যিসকলে লাইভ দেখি আছে কাইণ্ডলি এটা এটা কমেণ্ট ড্ৰপ কৰি যাওক হঠাৎ আহিলোঁ কাকো কিন্তু একো ন'টিফিকেশ্যন দিয়া নাই হঠাৎ আহিছোঁ গতিকে এটা এটা কমেণ্ট ড্ৰপ কৰি যাওক তেতিয়া ময়ো লাইভটো ষ্টাৰ্ট কৰিবলৈ সুবিধা হ'ব যিহেতু সময় অলৰেডি হৈছে 5:00 বাজি গৈছে গতিকে মই বেছি দেৰি নলওঁ আপোনালোকক খুব বেছি আধা ঘণ্টা সময় লওঁ আৰু এই আধা ঘণ্টা সময়ৰ ভিতৰতে আপোনালোকক মই বাই ওৱান গেট ওৱান আৰু আজি কি অফাৰ আছে সেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু আজি আপোনালোকে অফাৰত কিন্তু মানে উপকৃত হ'ব অফাৰটো যদি আপোনালোকে লয় অফাৰটো আপোনালোকৰ বহুতখিনি মানে ছাপৰ্ট হ'ব মানে বহুতখিনি আপোনালোকে কম ৰেঞ্জত পাব বুলি আশা কৰিছোঁ গতিকে বহুসকল আহি গৈছে জান শইকীয়া দিছে হাই সানভি ৰয়ে দিছে হাই চয়নিকা কলিতা দিছে হাই বা লাভ ইউ থেংক ইউ ছ' মাছ আপোনালোক বহুত মৰম থাকিলে চিকামণি তালুকদাৰ দিছে হাই বা কাকু বৰুৱাই দিছে হাই বা মুনমি বৰাই দিছে হাই বা ৰেণী সোণোৱালে দিছে হাই বা আৰু সকলো স্বপ্না বৰুৱাই দিছে হাই বা বহুত ধুনীয়া লাগিছে তোমাক ধন্যবাদ ৰিণ্টি হাজৰিকাই দিছে হাই সকলোকে স্বাগতম জনাইছোঁ আৰু সকলোকে গুড ইভিনিং আমাৰ ফালৰ পৰা সুদৰ্শনা ৱাৰ্ডৰ ফালৰ পৰা গুড ইভিনিং জনাইছোঁ সকলোকে আৰু স্বাগতম জনাইছোঁ আজি লাইভ ছেশ্যনলৈ আজি প্ৰথমতে আপোনালোকক মই দেখাই লওঁ বিশেষ অফাৰত যি অনা হৈছে আপোনালোকক বাই ওৱান গেট ওৱান দিম বাই ওৱান গেট ওৱান দিম প্ৰথমে এনেকুৱা এ চি কটনৰ যোৰা এই দুটা যোৰা বহুত বেছি বেছি ষ্টক নাই গতিকে পটাপট বুকিং কৰিব আমাৰ বুকিং নম্বৰ আছে 7577899070 এই দুটা এ চি কটন যোৰা আজি আপোনালোকে স্পেচিয়েল অফাৰত লাভ কৰিব মাত্ৰ 1050 ৰুপিজত 1050 টকাত আপোনালোকে দুটা এ চি কটনৰ যোৰা লাভ কৰিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰিব আমাৰ হেণ্ডলুমত বোৱা হৈছে এ চি কটনৰ যোৰা কটনৰ লগত নুনি মৰা হৈছে খুব ধুনীয়া হয় ৰাফ ইউজ কৰিবৰ কাৰণে খুব ভাল হয় আপোনালোকে এই দুটা যোৰা লাভ কৰিব মাত্ৰ 1050 ৰুপিজত যদি ভাল লাগিছে এইটো কালাৰ খুব ধুনীয়া এটা কালাৰ ব্লু কালাৰ যদি আপোনালোকৰ ভাল লাগিছে বাজেটত আহিছে তেনেহ'লে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব ইতিমধ্যে 210 জন আহি গৈছে 210 জন আহি গৈছে ধন্যবাদ আপোনালোক জইন হোৱাৰ কাৰণে কোনো ধৰণৰ ন'টিফিকেশ্যন নোহোৱাকৈ ইমানখিনি মানুহ জইন হোৱাৰ কাৰণে আপোনালোকলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সকলোকে স্বাগতম জনাইছোঁ এনেকুৱা এটা যোৰা এনেকুৱা এটা এইটো যোৰাৰ লগত এই যোৰাটোৰ লগত আপোনালোকে এটা এনেকুৱা যোৰা লাভ কৰিব মাত্ৰ 1050 ৰুপিজ গতিকে স্ক্ৰীনশ্বট লৈ লওক স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব মই এটা যোৰাই মেলি দেখাম প্ৰত্যেকৰ লগত ব্লাউজ পিচ মেখেলা গোটেইখিনি আছে এইটো হ'ব ব্লাউজ পিচ এইখন হ'ব মেখেলাখন 1050 ৰুপিজত বাই ওৱান গেট ওৱানৰ দুটা যোৰা পাই আছে আপোনালোকে 1050 ৰুপিজত বাই ওৱান গেট ওৱান গুড ইভিনিং কি খবৰ কৈছে জ্যোতিকা শৰ্মাই কৈছে মোৰ ভাল আৰু আশা কৰিছোঁ আপোনাৰ ভাল এইটো হ'ব এইকেইটা হৈছে চাইড পাৰি আজি হঠাৎ আহিলোঁ তোমাৰ কাপোৰ বহুত ভাল লাগে ধন্যবাদ তুলুমণি হাজৰিকা বাইদেউ বহুত ধন্যবাদ আপোনালৈ তাৰপিছতে তাৰপিছতে এগেইন বাই ওৱান গেট ওৱানত আকৌ এতিয়া দেখাবলৈ লৈছোঁ শ্লেব কটনৰ বাই ওৱান গেট ওৱান খুব ধুনীয়া শ্লেব কটনৰ বাই ওৱান গেট ওৱান আৰু আজি স্পেচিয়েল অফাৰত লাভ কৰি আছে বাই ওৱান গেট ওৱানত গতিকে আপোনালোকে সংগ্ৰহ কৰিব পটাপট সংগ্ৰহ কৰিব বাই ওৱান গেট ওৱানৰ এটা খুব ধুনীয়া যোৰা চাওকচোন এইটো শ্লেব কটনৰ যোৰা খুব ধুনীয়া যোৰা হেভি একদম সাংঘাতিক ধৰণে ধুনীয়া হেভি এনেকৈ ৱৰ্ক কৰা আছে খুব ধুনীয়া যোৰা এইটো একচুৱেলি মেৰুনো নহয় ঠিক পিংকো নহয় খুব ধুনীয়া এটা কালাৰ একচুৱেলি এই কালাৰটো ৱাইন কালাৰ বুলিও ক'ব নোৱাৰোঁ খুব ধুনীয়া এটা কালাৰ এইটো কালাৰ এইখন হৈছে মেখেলাখন ইয়াৰ ব্লাউজ পিচটো বহুত ধুনীয়া এইখন মেখেলাখন এইটো আহি গ'ল ব্লাউজ পিচটো হেণ্ডৰ এনেদৰে থাকিব বহুত ধুনীয়া ব্লাউজ পিচটো এইটো গোটেইটো ব্লাউজ পিচেই হ'ব আৰু ইয়াৰ চাদৰখন এইখন মই মেলি কমপ্লিট দেখাই দিছোঁ বহুত ধুনীয়া এটা লুক দিয়ে চাদৰখন বহুত ধুনীয়া গৰ্জিয়াছ এটা লুক দিয়ে আপোনালোকে ল'ব পাৰিব এইটো যোৰা আপোনালোকে ল'ব পাৰিব এই যোৰাটোৰ লগত আপোনালোকে আন এটা যোৰা পাব একেই ডিজাইনৰ আন এটা যোৰা পাব মাত্ৰ 1390 ৰুপিজ 1390 ৰুপিজলৈ দুটা যোৰা পাব খুব ধুনীয়া শ্লেব কটন ছুপাৰ শ্লেব কটনৰ যোৰা
খুব ধুনিয়া এটু আপনার এই দুটার সিঙ্গল কে লবলে গলে এটাতে 950 রুপিস পড়ে গটিকে আপনাদের যথেষ্ট বাজেটত পাই গছে 1350 রুপিস আর দুটা জুরা পাবো যদি ভাল লাগিছে আপনাদের লব পাইবো হ্যালো বা গুলাঘাটৰ পৰা কৈছো আপনার কাপড় আর জুয়েলারি কালেকশন খুব ভাল লাগে মই একবার তিনিটা মনি মনিমালা সেটটা আনিবছন প্লিজ তিনটা মনি মনিমালা সেট আছে আপনি আগর আমার জুয়েলারি ভিডিওটো চেক করব তাতে পাই যাব তারপর আমার স্ক্রিনশট মে হোয়াটসঅ্যাপ করিব এই দুটা দেখালে আপনার বাই ওয়ান গেট ওয়ান খুব ধুনিয়া জোড়া তারপর মই আপনার এটা দেখাবলে লৈছো এসি কটনের হোয়াইটত সিলভার গুণা করা এসি কটনের জোড়া হোয়াইটত সিলভার গুণা করা খুব ধুনিয়া একটা জোড়া সব সিলভার গুণা করা আছে একদম ডিজাইনটা বহুত ইউনিক হয় আজি স্পেশালি স্টক ক্লিয়ার কৈছো গতি এটু আপনার 1500 রুপিজর আজি আপনার লাভ করব মাত্র 1200 টাকা লাভ করব এসি কটনের সিলভার গুণা করা খুব ধুনিয়া বা আপনার মই বহুত 13 জোর কাপড় ললো বহুত ভাল হয় আর লই থাকিম আপনার বহুত ভাল লাগিছে লাভ ইউ বা আপনি এনে আগুয়াই যাও জ্যোতি মহন্ত আপনার বহুত ধুনিয়া একটা মরম যাচিছো আর এনে আশীর্বাদ করব যাতে আপনার ভাল ভাল কাপড় আগবাই যাব পারো আর ভাল ভাল কালেকশন বনায় আপনার দেখাই থাকবে পড়ো সদায় 10 জোর কাপড় লো ভাল পাইছো রেণু ছাত্রী ধন্যবাদ বাইদেউ ধন্যবাদ এখন মেখেলা একচুয়ালি ভাল পাই যে আপনাদের জানাইছে বহুত ধন্যবাদ আর এইটো হচ্ছে ব্লাউজ ব্লাউজ এনেকে তিনটা লাইন থাকবে ক্যামেরা হয়তো স্পষ্টকে ধরব পড়া নাই কিন্তু খুব ধুনিয়া একটা সেট হয় আপনাদের হোয়াইট পেস্ট যদি আপনার লাগে আপনাদের লোক পড়ব খুব ধুনিয়া একটা সেট হয় তারপরে স্ল্যাব কটনের আন একটা জোড়া দেখাও এইটো হচ্ছে মুগা কালার স্ল্যাব কটনের জোড়া এইটো আপনাদের আজি লাভ করব 750 রুপিস 750 টাকা লাভ করব এনেদরে ওয়ার্ক আছে খুব ধুনিয়া ওয়ার্ক আছে কালারটা হচ্ছে মুগার কালার 750 রুপিস আপনাদের লাভ করব এখন আছে সাদর কট গরমত পিনিবলে খুব ভাল পাব আরাম পাব আহল বহল হব আর এখন আছে ইয়া মেখেলা কট এখন ইয়ার মেখেলাখন একচুয়ালি আজি লাইভটো আহোঁ নাহোঁকে আহিছোঁ ষ্টাফৰ সকলো ছুটিয়ে হ'ব হৈছে তথাপিতো কপছে আহি গ'লোঁ আপোনালোকৰ কাৰণে এইকেইটা আছে চাইড পাৰি নাজিৰাৰ পৰা চাই আছোঁ বুলি কৈছে ধন্যবাদ নাজিৰাৰ পৰা চাই থকাৰ কাৰণে তাৰপিছত আপোনালোকক এটা ছেট দেখাওঁ বৰ্ণালী সূতাত কৰা এটা ছেট হয় এইটো খুব ধুনিয়া বগাতে হয় বর্ণালী সূতাত করা সেট হয় এইটো 900 টাকাত আপনাদের লাভ করব 900 রুপিস লাভ করব বর্ণালী সূতাত করা সেট হয় খুব ধুনিয়া সেট হয় বর্ণালী সূতাত করা হয়েছে হ্যান্ডলুমর হয় 900 টাকাত লাভ করব এইটোর দাম 1100 টাকা আজি 900 টাকাত লাভ করব এখন আছে মেখেলাখন আপনার কাপড় ভাল লাগে বলে কেছে পম্পি বৈশ্য ধন্যবাদ তারপর বা আপনি পিনা কাপড় ধুনিয়া লাগছে ধন্যবাদ ধন্যবাদ এইটো আছে ইয়ার ব্লাউজ সরি সাইড পারি আর একটা ব্লাউজ পিস থাকি খুব ধুনিয়া বর্ণালী সূতার হয় তারপরে মাস্টারাইজ কটনের কেটামান জোড়া দেখাও মাস্টারাইজ কটনের কেটামান জোড়া দেখাবো লৈছো এই জোড়াটোর মূল্য হব 1550 টাকা 1550 টাকার মাস্টারাইজ কটনের খুব ধুনিয়া জোড়া পাব এইটো অরিজিনাল প্রাইস 1800 টাকা 1550 টাকাতে পাব সো কালারটো খুব ধুনিয়া প্যারট গ্রিন খুব ধুনিয়া প্যারট গ্রিন যেটাই আপনার ভাল লাগিছে পটাপট সংগ্রহ করব আমি এনেকে স্টক ক্লিয়ার সদায় নিদো আর যেখানে দিছো একদম ধুনিয়া বাজেটে আপনাদের পাই গেছে গতিহে বিশেষ বাই ওয়ান গেট ওয়ান যেখানে দিছো সাংঘাতিক ধুনিয়া বাজেটে আপনাদের পাইছে অকনো পলম নকৰিব পটাপট সংগ্রহ করক এইযোর হয়েছে 1550 টাকা 1800 টাকা কাপড়যোর 1550 টাকা আজি দি থাকা হয়েছে যদি আপনার ভাল লাগিছে লব পাৰিব এইটো এটা আছে চক এইটো সিগিন কালার আছে মাস্টারাইজ কটনের জোড়াবিলা পিঁধিবলে খুব ভাল হয় আর একদম সফট হয় পিঁধিবলে গরমত খুব ভাল পায় মানুষে গতি মাস্টারাইজ কটনের জোড়া যদি আপনার ভাল লাগিছে লব পাৰিব এখন আছে মেখেলাখন এইটা সাইড পটি ব্লাউজ পিস শোরুমত গৈছিল হ্যালো বা মই তোমার শোরুমত গৈছিল বহুত আশা আছিলে যোৱা পিয়র টসৰ কাপোৰৰ লগতে কিলা মেছেজটো নাইকিয়া হৈ গৈছে
কিবা কমেন্ট এগৰাকী বাইদেউ দি আছে, মই কমেণ্টটো পঢ়িব পৰা নাই, নাইকিয়া হৈ গ'ল। আকৌ আহিলে নিশ্চয় পঢ়িম। কি হৈছে জানো, কিবা নেটৱৰ্কৰ ইছ্যু হ'ব পাৰে, কমেণ্টবিলাক নাইকিয়া হৈ গৈছে, ইভাগে ওলাই আছে, কিন্তু মোৰ স্কিনত নাইকিয়া হৈ গৈছে। আশা আছিলে পিয়ৰ টচৰ কাপোৰৰ লগতে আৰু দুযোৰ আনিছোঁ, আনিলোঁ। টচৰ কাপোৰকেইযোৰ খুব ভাল দেখাইছে। গোলাঘাটৰ পৰা তোমাৰ ওচৰলৈ গৈছিলোঁ নে তুমিও আছিলা সিদিনা? আচ্ছা আচ্ছা, মই আছিলোঁ ন, ধন্যবাদ। ইমান দূৰ অহাৰ কাৰণে, গোলাঘাট আৰু যোৰহাটৰ মাজত যথেষ্ট ডিষ্টেঞ্চ আছে, ইমান দূৰ আহি আমাৰ শ্ব'ৰুমত আহি লোৱাৰ কাৰণে ধন্যবাদ। তাৰপিছতে এযোৰ চাওক, এযোৰ কালাৰটো খুব ধুনীয়া হয়, এইটো কালাৰটো খুব ধুনীয়া। প্ৰাইজ হৈছে 1550 rupees, 1550 টকাতে আপোনালোকে আজি স্পেচিয়েল প্ৰাইজত লাভ কৰি আছে। গতিকে পলন নকৰিব, পচন্দ হ'লে পটাপট সংগ্ৰহ কৰিব। এইখন মেখেলাখন হ'ব আৰু লগত ব্লাউজ পিচ থাকিব, এইকেইটা চাইড পাৰি ব্লাউজ পিচ। তাৰপিছতে এযোৰ আছে বগা, এযোৰ বগাত আছে, বগাযোৰ মই মেলি নাই দেখুৱা, প্ৰায় একেই হ'ব। মূল্য হৈছে 1550। এয়া দেখালোঁ আপোনালোকক মাষ্টাৰ স্কটনত যোৱা, বহুত সময় নলওঁ, মই কৈছোঁ অলৰেডি 11 মিনিট হৈছে, আৰু খুব বেছি হাৰ্ডলি 15 মিনিট। তাৰ ভিতৰতে মই সকলোবিলাক দেখাই আদায় কৰিম। বঙাইগাঁৱৰ পৰা চাই আছোঁ, বৰ ধুনীয়া আপোনাৰ কাপোৰবোৰ, ধন্যবাদ, ধন্যবাদ মাৰ্টিনা। তাৰপিছত এটা ছুপাৰ কটনৰ যোৰা দেখা, ছুপাৰ কটনৰ যোৰা, এইটো মূল্য হৈছে 1090 rupees, 1090 টকা। বগা এনেকৈ সূতাৰ কাম কৰা হৈছে, খুব ধুনীয়া এটা যোৰা, চিম্পুল গৰ্জিয়াছ ছুপাৰ কটনৰ যোৰা, 1090 rupees, 1000 টকা, 1000 টকা আপোনালোকে লাভ কৰিব। যদি আপোনালোকে ভাল লাগে ল'ব পাৰিব, 1000 টকাতে আপোনালোকে এইটো লাভ কৰিব। এইখন আছে মেখেলাখন, আৰু ব্লাউজ পিচটো এনেদৰে কণ্ট্ৰাষ্ট থাকিব, ব্লাউজ পিচটো এনেদৰে কণ্ট্ৰাষ্ট থাকিব। তাৰপিছত তাৰপিছত মই মিক্স ছেট দেখাওঁ, খুব ধুনীয়া দুটা কালাৰত মই মিক্স ছেট আনিছোঁ আপোনালোকলৈ স্পেচিয়েল অফাৰত। আজি আপোনালোকে এই মিক্স ছেট লাভ কৰিব মাত্ৰ 1050 rupees, 1050 টকাতে লাভ কৰিব। খুবেই ধুনীয়া কালাৰটো হৈছে শ্ৰীগ্ৰীণ, খুব ধুনীয়া কালাৰ, চাওকচোন শ্ৰীগ্ৰীণ কালাৰ, চিগিন কালাৰ মিক্স ছেট হয়, খুব ধুনীয়া হয় পাৰ্টি ৱেৰ, বিশেষকৈ পাৰ্টিত পিন্ধিবৰ কাৰণে খুব ধুনীয়া হয়। চিলভাৰ গুণাৰে কাম কৰা হৈছে, মেক্সিমাম ছিংগল পিচে আছে, কোনোবা এগৰাকীয়ে সুধিছে, মেক্সিমাম ছিংগল পিচ আছে, গতিকে পটাপট সংগ্ৰহ কৰিব, দেৰি নকৰিব। পঢ়া মোৰ কমেণ্টটো পঢ়াৰ কাৰণে বহুত ধন্যবাদ, নিশ্চয়। খালি আপোনাৰ নামটোহে নাজানিলোঁ, PS World বুলি আছে, হয়তো আপোনাৰ চেনেলটোৰ নাম হয়, আপোনাৰ নামটোহে মই ল'ব নোৱাৰিলোঁ। এইখন মেখেলাখন, মেখেলা 42 পাল্লা বহল হ'ব, আৰু ব্লাউজ পিচটো বহুত ধুনীয়া হয়। ইয়াৰ ব্লাউজ পিচটো মই দেখাই দিওঁ, এইটো ইয়াৰ ব্লাউজ পিচটো চাওকচোন, হেণ্ডত এনেদৰে হেভিকৈ বৰ্ডাৰ দিয়া আছে, মাত্ৰ 1050 টকাত লাভ কৰিব। কালাৰটো কিন্তু বহুত আনকমন, চিগিন কালাৰ, এই কালাৰটো বহুত আনকমন। কাপোৰবোৰ বহুত ভাল লাগিছে, বা বেংগলোৰৰ পৰা অৰ্ডাৰ কৰিলে কিমান হ'ব, কোনযোৰ কাপোৰ লাগিব আপুনি স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰি দিব, আমি সকলো ডিটেইলছ তাতে আপোনাক দি দিম। পলবলৈ ফোন কৰিছে। তাৰপিছত এটা কালাৰ লাইভত আছোঁ বুলি, তাৰপিছত এটা কালাৰ মই দেখাওঁ, এইটো হৈছে ব্লু কালাৰ। ব্লু মানে একেবাৰে স্কাই ব্লুটোও নহয়, এটা আনকমন কালাৰ, খুব ধুনীয়া এটা কালাৰ, এই কালাৰটো পিন্ধিলেও খুব ভাল লাগিব। ইয়াৰ মূল্য হৈছে মাত্ৰ 1050 rupees, 1050 টকাৰ আজি এযোৰ খুব ধুনীয়া চিম্পুল গৰ্জিয়াছ কাপোৰ লাভ কৰি আছে। খুব চাওকচোন, চিম্পুল গৰ্জিয়াছ কাপোৰ আপোনালোকে লাভ কৰিব মাত্ৰ 1050 টকাত। বাহিৰত আছে, ইয়াৰ কেছ অন ডেলিভাৰী নহ'ব। এইখন আছে মেখেলাখন, লগত ব্লাউজ থাকিব, 1050 rupees আপোনালোকে এয়া লাভ কৰিব। তাৰপিছতে এয়া দেখাওঁ, AC কটনৰ লগত নুনি বোৱা, খুব ধুনীয়া যোৰা এইটো, এইটো আজি বাম্পাৰ অফাৰ আপোনালোকে লাভ কৰিব মাত্ৰ 750 rupees, 750 টকাত লাভ কৰিব, 750 rupees আপোনালোকে লাভ কৰিব, এইটো বাম্পাৰ অফাৰ লাভ কৰিব। খুব ধুনীয়া যোৰা, খুব ধুনীয়া যোৰা, মাত্ৰ 750 টকাতে আপোনালোকে লাভ কৰিব এইটো যোৰা। চব AC কটনৰ লগত নুনি বোৱা হৈছে, খুব ধুনীয়া AC কটনৰ যোৰা। এইখন আছে মেখেলাখন, এইকেইটা চাইড পাৰি ব্লাউজৰ লগত এটা পাৰি থাকিব, আৰু এটা দেখাওঁ ডিজাইন,
750 only 750 etu original price is 1000 rupees aji matro 750 taka damaraga big butter ac cotton jura lab kori ase ekita hoise etu sok nuni logot bua hoise cotton nogaon re keson elebe hobo jurhat hibagor dibugor moran titabor dergao tar bisote morioni ekhine jagat amar keson elebe amguri najira ebla kot hobo egon ase mekhela kot side by Kapu dekhibole WhatsApp group ase niki mo kono WhatsApp group nai mem kune koise Soyonika Boshyo mo kono WhatsApp group na ami kono WhatsApp group khula nai mur jothesto manuhe amak jogajog kore jikini ami dibonu aru WhatsApp group nukula koi only ami YouTube jikini publish koru mo belek kotue photo publish na koru mo prothome babu open kori dim hokolor karone june agote booking korbo teme pabo ase hemote ami diu aru hemote grahoke amak booking kore group mo khula nai eta karone khula nai karon groupot khula lole groupot dile adha tate booking hoi jabo pisot ji hokol dorkoke video bilak sai monote duk pai to hekane group khula nai WhatsApp at Kunbe Harry, okay, Harry, Mrs. Kurses, WhatsApp at Debolina Debozani by the Kose, WhatsApp at photo disillu, order dimbuli, please reply to Ribo. Amara Gutek is on staff with your busy vessel so live logo, Apuman Homorabo. I mean, live to Mohike Korin, live to Hikar Logalo, Abnaka order for you. Ezur Abnaka Lap Korbo, again, 800 rupees are the Lap Korbo, Cook Junior, Horukor Butar, Esi Cotton or Jura, Cook Junior, Gorama Pinibok and a Cook Balbabo Matro, kindly Etia Funno Korbo. অকমান সময় ওয়েট কৰক আমি হেৰিটো হেকৰ পিছতে আপোনালোকে বুকিং কৰিব পাৰিব এখন মেখেলাখন আপোনাক কাপোৰ বহুত ধুনিয়া লাগে আপুনি পিন্ধা কাপোৰছো ভাল আছে ধন্যবাদ বাইলো কাপোৰ অৰ্ডাৰ দিম কাস্টমাইজ নিশ্চয় কৰিব নিশ্চয় দিব মমি বসুমতৰ বাইদেউ খালি 3 বা 4 মাহৰ আগতে দিব কাৰণ নহলে আমাৰ অসুবিধা হয় কাপোৰ বিলাক বনাবলে কাৰণ বহুতৰ ব্রাইডেলৰ কাপোৰ আমাক অৰ্ডাৰ কৰি থোৱা থাকে এইটো হৈছে সাইড পাৰি ঠিক আছে তার পিছত এজু সব এজু খুব ধুনিয়া এটা ডিজাইন সবছন ইয়া ডিজাইনটো মরম লাগিছে ইয়া ডিজাইনটো মরম লাগিছে এনেকে খুব ধুনিয়া এটা ডিজাইন হয় এসি কটনৰ জোড়া ব্লু কালৰ হয় ইয়াৰ মূল্য হৈছে মাত্ৰ মাত্ৰ 800 ৰুপিস 800 টকা লাগি গল কেলে ফোন গৈছে নকল কি ইম্পৰ্টেন্ট এখন আছে মেখেলাখন কলি লাইভত আছো বোলো এইটো এটা জোৰা আছে চাওক মই ফটো আপোনালোকে স্ক্ৰিনশ্বট লৈ লওঁ একেই হ'ব এনেকে ফুলটো হ'ব ইয়াৰ মূল্য হৈছে মাত্ৰ 800 টকা এইটো এটা জোৰা চাওক এইটো মসুৰ কালাৰ 800 টকা মিলি নেদেখাওঁ দেই বেছি সময় নলওঁ মই কৈছিলোঁ মই খুব বেছি 25 বা 30 মিনিট সময় ল'ম এইটো এটা আছে গ্ৰে 800 টকা একেই হ'ব সৰু সৰু বুটা থাকিব আজি Special of our lap curious. It was a pink. 800. Only 800. It made it a come. Cycler. It was a cycler. It took to near. After the lap curry matro. At Kodoka. At Kodoka lap curry. Zodi Halagis have no gallop. Ekorasa Mekala. Blouse side paris of borrow over the table. It was some orange color, it took junior jura. Lakot question delivery hobo. Kiman dinner bitter pamboli gosset, Kapurbila booking corral, Tinidin homolami picking or carne. Karanama boot, the sort of booking was a good eight in homolaro, a hotra bitter price. It was a some orange color, cook junior red orange color, prices the matro and kodoga. Kom namote Sundar Kapur. লব পড়া মই কেবাজু ললু রিতা হন্ডিক বাইদে কইছে তোমার কাপড় বহুত ধুনিয়া কম দামতে সুন্দর কাপড় কেবাজু ললু ধন্যবাদ ধন্যবাদ বাইদে বহুত দাম লয় লাভ নাই মোর মতে আমি সকলে পিনিব পড়া হব লাগে কাপড় বিলাক আৰু দাম বিলাক এয়া সব আমার নিয়মে মুখ দিছে এই উপহার এবলে হানু হাই বলি গদে জয় Oh, go, go, the killer, Joe. Joe, how about, oh, Joe? It is a killer.
তাৰ পিছত এ আছক সাইড পাৰি মই পিনাজো মিক্স সেট আইও হকলগে মই পিনাজো কথাই লাগে দেখাম পল্লবী বৰপাত্র দেখাই আছো ৰব আচ্ছা এটা আছক এটা আছক এটো একদম কোমল কালারটো 800 ৰুপিস 800 টকা এখন আছে মেখেলা তারপর এটু সব এটু খুব ধুনিয়া খুব ধুনিয়া কালার মেহেন্দি কালার এই ডিজাইনটা ভাল লাগিছে অনুকমন লাগিছে মাত্র 800 টাকা তারপর এতিয়া মই আপনাদের দেখাও ইয়ার কোনটো কথা আছে এটু এতিয়া মই দেখাওঁ আন এটা পিচ এইটো জাষ্ট ফাৰ্ষ্ট টাইম বনাইছোঁ এইটো হৈছে আপোনাৰ পদ্মিনীৰ লগত মাছৰাইজ মৰা হৈছে খুব ধুনীয়া এটা ডিজাইনত বনোৱা হৈছে চাওকচোন খুব ধুনীয়া এটা ডিজাইনত বনাইছোঁ ইয়াৰ মূল্য হ'ব 2300 টকা বেছি পিচ নাই এটা এটা পিচে আছে কালাৰকেইটা মই দেখাই যাম কালাৰকেইটা আপোনালোকক দেখাই যাম আপোনালোকক ভাল লাগিলে ল'ব পাৰিব চাওকচোন 2300 টকা পদ্মিনীৰ লগত মাছৰাইজ মৰিছোঁ পদ্মিনীৰ লগত মাছৰাইজ মাৰিছোঁ এইকেইটা হৈছে চাইড পাৰি ব্লাউজ পিচটোৰ লগত এটা পাৰি থাকিব এইখন আছে মেখেলাখন ঠিক আছে একদম বেছি পিচ নাই দেই ইয়াৰ কালাৰকেইটা মই দেখাই যাম গোটেইকেইটা কালাৰে খুব ধুনীয়া ফটোবিলাক নিবিচাৰিব যিহেতু লাইভত যিবিলাক দেখাওঁ আমাৰ ফটো মৰা নাথাকে ভিডিঅ' কৰাবিলাকে ফটো মৰা থাকে গতিকে আপোনালোকে ইয়াৰ পৰাই স্ক্ৰীনশ্বট লৈ ল'ব এইটো যোৰা চাওকচোন এইটো খুব ধুনীয়া মেৰুন কালাৰ যোৰা এনেকৈ মাল্টি কালাৰ বুটা কৰা আছে 2300 টকা হ'ব 2300 টকা গৰমত পিন্ধিবলৈ ভাল পাব যিহেতু পদ্মিনীৰ লগত মাছৰাইজ মৰা আছে এইখন আছে মেখেলা চাইড পাৰি ব্লাউজ পিচ থাকিব এইটোতো ব্লেকে এইটো এটা আছে ব্লেকত গোটেইকেইটাই দেখাই দিছোঁ মেলি এটা এটা পিচে আছে কিন্তু এইটো ব্লেকত 2300 টকা 2300 এইখন আছে মেখেলা তাৰপিছত এটা নেভি ব্লু আছে এইখন মেখেলাখন এইখন চাদৰখন এইখন চাদৰখন সেইখন মেখেলাখন ইয়াৰ মূল্য হৈছে মাত্ৰ 2300 টকা তাৰপিছত ৰেড কালাৰত যদি পচন্দ হয় আপোনালোকে ল'ব পাৰিব ৰেডত আছে 2300 ৰুপিজ চাওকচোন বহুত ধুনীয়া 2300 ৰুপিজ আৰু আমাৰ প্ৰাইচবিলাক আপোনালোকে গম পায়ে যথেষ্ট ৰিজনেবলতে আমি দিবলৈ চেষ্টা কৰোঁ বহুত বেছি আপোনালোকক ঢেৰ কিবা কিবি সোমোৱাই মেলি আমি প্ৰাইচটো বঢ়াই নকওঁ একদম ৰিজনেবল প্ৰাইজত আপোনালোকক দিবলৈ চেষ্টা কৰোঁ যিসকলৰ বাজেটত আহে আপোনালোকে ল'ব পাৰিব আৰু কাৰোবাৰ যদি বাজেট নাই মিলা তেনেহ'লে কোনো কথা নাই এইখন আছে মেখেলাখন লাষ্ট এটা কালাৰ আছে এইটো এইটো হৈছে চি গ্ৰীণ কালাৰ বহুত বহুত মৰম থাকিল সুদৰ্শনা ৱাৰ্ডটোত ধন্যবাদ যিকোনো এটা কালাৰ ল'ব পাৰে মই পটাপট দেখাই গৈছোঁ মানে বেছি আৰু নেদেখাওঁ বেছি নহয় একেবাৰে শেষেই আহিলোঁ শেষেই পৰ্যায় পালোহি আৰু আপোনালোকে যিখিনি বাই ওৱান গেট ওৱান আজি লাভ কৰি আছে সেইখিনি মই পুনৰ কৈছোঁ আপোনালোকে যথেষ্ট এটা মানে ৰিজনেবল প্ৰাইজত লাভ কৰি আছে আপোনালোকে নিজে কেলকুলেশ্যন কৰিলে গম পাব যথেষ্ট ৰিজনেবল প্ৰাইজ লাভ কৰি আছে গতিকে বাই ওৱান গেট ওৱানৰ যিখিনি অফাৰ সেইখিনি আপোনালোকে পটাপট সংগ্ৰহ কৰিবলৈ চেষ্টা কৰক এইখন আছে মেখেলাখন নাই এইটো গৰম নুঠে পদ্মিনী সূতা গৰম নুঠে আৰু এইবিলাক ধুলেও একো নহয় স্বপ্নাই লিখিছে আপুনি যি পিন্ধে তাকেই ভাল লাগে বাইদেউ একচুৱেলি কাপোৰবিলাক যেতিয়া পিন্ধা হয়
সম্পূৰ্ণ ৰেডি কৰি তেতিয়াহে একচুৱেল লুকটো আহে আৰু হয়তো আপুনি পিন্ধিলেও ভাল লাগিব যেতিয়া কাপোৰ এযোৰ এনেই ৰিয়েলত দেখাতকৈ যেতিয়া সম্পূৰ্ণ দহি পতি মেখেলা চিলাই পেলাই পিন্ধা হয় তেতিয়া বেছি ভাল লাগে এগৰাকী বাইদেউ লিখিছে নামটো নাই অহা বাইদেউ লাইভ পালোঁ মাজে মাজে হেৰিবিলাক নাইকিয়া হৈছে বাইদেউ লাইভ পালোঁ ভাগ্য কমে নাপাওঁৱেই লাইভ বহুত ভাল কাপোৰ দেই মাৰ্কেটৰ পৰা লোৱাকৈ বাইদেউৰ পৰা ল'ব লাগে মই কাৰ্বি আংলং পাইছোঁ ধন্যবাদ এনেকুৱা নহয় যে মাৰ্কেটৰ পৰা নল'ব মাৰ্কেটৰ পৰাও আপোনালোকে লওক কাৰণ আমি চেষ্টা কৰোঁ ভেৰাইটি মই বেলেগ বেলেগ কাপোৰবিলাক আপোনালোকক দিবলৈ চেষ্টা কৰোঁ যাতে আপোনালোকে সুদৰ্শনা ৱাৰ্ডৰোব আহিলে বা আমাৰ চেনেলটো খুলি চালে আপোনালোকে ভেৰাইটি কাপোৰ পায় যি যাৰ ইচ্ছা কাৰোবাৰ হয়তো 500 বাজেট থাকিব পাৰে কাৰোবাৰ 1000 কাৰোবাৰ 2000 কাৰোবাৰ হয়তো 10000 বাজেট থাকিব পাৰে গতিকে আপোনালোকে 10000 বাজেটৰ এগৰাকীয়ে যাতে ল'ব পাৰে 500 ল'ব পাৰে সেইটোৱে মোৰ লক্ষ্য আৰু বাকী কোৱালিটি হয়তো ভাল পাইছে সেইটো কাৰণে আমি আজি এতিয়া মোৰ অক্টোবৰত 8 হ'ব কমপ্লিট সুদৰ্শনা ৱাৰ্ডৰোব প্ৰথম মানে খোলা 8 সম্পূৰ্ণ হ'ব গতিকে 8 আপোনালোকৰ পৰা মৰম পাইছোঁ যে মই ভাবোঁ হয়তো ক'ৰবাত নহয় ক'ৰবাত আপোনালোকে আমাৰ কালেকশ্যন ভাল পাইছে প্ৰাইচ ভাল পাইছে এনেকুৱাই হ'ব যি কি নহওক এয়াই ক'লোঁ আজি আজি ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ আমাৰ নিয়ৰে আকৌ ওলাবলৈ আহিছে বাই বাই দিয়া চবকে বাই বাই চি ইউ বুলি কোৱা বাই বাই দিয়া ঠিক আছে আজি ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ আপোনালোকে যদি ল'ব বিচাৰে আমাৰ যোগাযোগ নম্বৰটো মই পুনৰ কৰিছোঁ হোৱাটছএপ নম্বৰটো 7577899070 হঠাৎ আহিলোঁ কোনেও গালি শপনি যাতে নাপাৰে বিশেষকৈ কাকো ইনফৰ্ম কৰা নাই গতিকে হঠাৎ আহিলোঁ বহুতে কয় পিছত তুমি লাইভ আহিবা বুলি গমেই নাপালোঁ আমি কাপোৰেই নাপালোঁ যি কি নহওক আজিলৈ ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ